সকল আপোনাক চাইছে দীপাঙ্কৰৰ হৈতে ফুলফিল ইয়ৰ ড্ৰিম আৰু আজি মোৰ হৈতে উপস্থিত আছে বিধাতা ধাৰাবাহিকৰ দীপা আমি দেখি আছো বিধাতা ধাৰাবাহিকত অকণমান নিগেটিভ টাইপৰো কেতিয়াবা দেখায় কোন খঙো দেখায় গালি চলিব পাৰে চ' বাৰু যি নহওক সুধিম সকলোবিলাক কথা চ' আপোনাৰ অকণমান নিজৰ বিষয়ে জানিব বিচাৰিম মানে ঘৰ ক'ল আপোনাৰ আপোনাৰ আচল নামটো কি দৰ্শকক জানিব বিচাৰে আচল নামটো মই নকওঁ পাৰোঁ আপোনাৰ মুখেৰে জানিবলৈ চেষ্টা কৰিম মই দীপা চৰিত্ৰটো কৰিছোঁ মোৰ আচল নামটো জয়শ্ৰী গোস্বামী মই যোৰহাটৰ ছোৱালী ইয়াতে থাকোঁ যোৰহাটৰ পৰা অহা পিছত বহুত দিন হ'ল এতিয়া গুৱাহাটীৰে বাসিন্দা মানে আপোনাৰ ফেমিলিত কোন কোন আছে মোৰ ফেমিলিত মোৰ ল'ৰা ছোৱালী এহাল আছে ছোৱালীজনী ডাঙৰ ল'ৰাটো সৰু আৰু মোৰ এনেই বাকী মানুহখিনি যোৰহাটতে আছে সেয়া পঢ়া শুনা যোৰহাটত কৰিছিলে মানে আপুনি পঢ়া শুনা মই যোৰহাটত কৰিছোঁ মই আচলতে বিয়াৰ পিছতহে গুৱাহাটীলৈ আহিছোঁ তাৰপিছতহে মই এইটো প্ৰফেশ্যনত আহিছোঁ তাৰ আগতে যোৰহাটত আমাৰ পৰিয়ালটো সংগীতৰ লগত জড়িত আছিলে যোৰহাটত মোৰ বৰদেউতাৰ এখন মিউজিক স্কুলো আছে বহুতে জানে আমাৰ অসমৰ বহুত পুৰণা মানে স্বনামধন্য শিল্পীসকল যিসকল আছে বেছিভাগেই মোৰ বৰদেউতাৰ স্কুলৰ পৰাই পাছ কৰা আৰু নামটো যদি সিহঁতে জানিব পাৰোঁ তেখেতৰ নামটো ইন্দ্ৰেশ্বৰ শৰ্মা ইন্দ্ৰ শৰ্মা বুলি কয় যোৰহাট মিউজিক স্কুল সেইখন বহুত পুৰণা মই তেখেতৰে ভায়েকৰ ছোৱালী আৰু আজি এইখন ক্ষেত্ৰত ভৰি থ'বলৈ যিখিনি শিক্ষা লাগে অকণমানটোতো তোমাৰ ইম্পৰ্টেণ্টলি আহিবই লাগে বুলি ভাবোঁ আৰু তেতিয়া তাৰমানে চবে কয় সেইটো আৰু বাকী আজিকালিতো শিকিবও পাৰি শিকায়ো মানে যথেষ্ট স্কুলো খুলিলে কিন্তু মই যেনেকৈ আহিছোঁ এইখনত মই ঘৰৰ যিটো মোৰ মা অভিনয় কৰিছিলে গানো গাইছিলে সেই পৰিৱেশটো মই ঘৰতে আগৰ পৰা পাইছোঁ খালি আমাৰ ঘৰখন অকণমান নীতি নিয়মৰ মাজত থকা ৰেষ্ট্ৰিকশ্যন আছিলে বেছিভাগ মানে জানেই আৰু গতিকে আমাৰ ঘৰখনত কিছুমান নীতি নিয়ম আছিলে তো দেউতা মোৰ য'ত গৈছিলে তো তাতহে নাটক কৰিবৰ কাৰণে এলাউ কৰিছিলে যোৰহাটত মই নাটক কৰিছোঁ কিন্তু বহুত কম এনেই অভিনয় আৰম্ভ কৰিছোঁ সৰুতেই তোমাৰ ক্লাছ 4-5 এনেকুৱাতে চাগে কৰিছোঁ তেতিয়াও ধ্ৰুৱ বুলি এখন নাটক কৰিছিলোঁ তাতো কিন্তু মই নিগেটিভেই কৰিছিলোঁ উত্তানপাত ৰজাৰ দুগৰাকী আছিলেতো সুৰুচি আৰু সুনীতি বুলি যিটো নিগেটিভ আছিলে সেই কেৰেক্টাৰটোৱে কৰিছিলোঁ আৰু তেতিয়াই চাগে নিগেটিভ কৰাৰ যিটো মানে খং ৰাগ এইবিলাক দেখুওৱা চাগে তেতিয়াৰ পৰা আৰম্ভ নেকি নাজানো আৰু হ'বও পাৰে সেইটো কেমেৰা লাইনত মই বিয়াৰ পাছৰ পৰা এনেই আচলতে মুন্না আহমেদৰ এখন হেৰি ড্ৰামাৰ স্কুল আছে মই তাতে স্কুল অফ ড্ৰামা মই তাৰ ষ্টুডেণ্ট হয় মোক প্ৰথম ব্ৰেকটো কিন্তু মুন্নাদাই দিছিলে তাৰমানে মই স্কুলত জোনাকৰ বৰষুণ বুলি আমাৰ স্কুলৰ এটা প্ৰডাকশ্যন দিছিলে তেতিয়া আমাৰ এই প্ৰাইভেট চেনেলবিলাক নাছিলে দূৰদৰ্শন আছিলে তো দূৰদৰ্শনত যিখিনি অসমীয়া চিৰিয়েল দিয়ে তাত আমাৰ স্কুলৰ এখন প্ৰডাকশ্যন গৈছিলে এটা জোনাকৰ বৰষুণ বুলি সেই জোনাকৰ বৰষুণত মুন্নাদাই এজ এ ষ্টুডেণ্ট লৈছে তাৰ অলপ দিনৰ আগতে মই এডমিশ্যন লৈছোঁ মানে ট্ৰেইনিংটো মোৰ লোৱা নহ'লে অভিনয়ৰ মানে যিটো শিক্ষা তাত নাম লগোৱাৰ পিছতে পুলক গগৈ আছিলে পুলক দাই গৈ পেলাই আমাক চুজ কৰিছিলে মোৰ লগতে প্ৰীতি বুলি এজনী ছোৱালী আৰু মোক আমি এনেকৈ চাৰিজনী ছোৱালী কাহিনী বৰ ধুনীয়া কাহিনী আছিলে কাহিনীটো সেইটো কৰিছিলোঁ স্কুলৰ ফালৰ পৰা প্ৰথম সেয়াই মোৰ প্ৰথম কেমেৰাৰ কাম তাৰপিছতে নৱজীৱন বুলি এখন এখন টেলিফিল্ম তোমাৰ কৰাইছিলে আছিফ ইকবাল হুছেইনৰ ডাইৰেকশ্যন আছিলে কেমেৰাৰ প্ৰথম সন্মুখীন মই তাতেই হৈছোঁ সেইখনতে তাৰপিছত আপুনি ৰেংমনিত বহুকেইখন চিৰিয়েল কৰিছিলে তাৰপিছত এতিয়া আপুনি কৰি আছে বিধাতা ৰং চেনেলত চ' অকণমান আপুনি কেৰেক্টাৰটো কমপ্লিট বেলেগ আৰু নেগেটিভ কেৰেক্টাৰ বুলি ক'ব লাগিব নেগেটিভো আচলতে নহয় দেই মই এইখিনি শুদ্ধ কৰি দিছোঁ নিগেটিভো আচলতে নহয় তাৰমানে কথাটো হৈছে কি আমি কম বেছি পৰিমাণে সকলো মানুহে নিজৰ পৰিয়ালটো এটা সুস্থ পৰিয়াল হিচাপে দেখুৱাবলৈ বিচাৰোঁ তো নিজৰ ঘৰখনত যিমানেই কেনা নাথাকক খেলি মেলি নাথাকক সদায় নিজৰ পৰিয়ালটো ভাল বুলি আমি দেখুৱাব বিচাৰোঁ তো মোৰো তেনেকুৱা এখন মোৰেই ঘৰ হয় বিধাতা যিটো কাহিনী কাহিনীটো আমাৰ ঘৰৰে কাহিনী আৰু মোৰ আভিজাত্য পৰিয়ালত মূল মানুহজনক বিষয়বস্তু হিচাপে লয় তো মোৰ মানুহজন এজন যিজন মানুহ ৰক্তিম বৰুৱা তেখেতৰ পৰিবাৰ হিচাপে মই মোৰ গোটেই ঘৰখন ময়ে কৰা ময়ে চম্ভালা বা যেনেকৈ মোৰ ইচ্ছামতে মই কৰিছোঁ অতদিনে
তেনেকান মূল লড়াটো অসুখিয়া কিন্তু অসুখিয়া হলেও মাক দেউতাকৰ কাৰণেতো নিজৰে পুতেক না হেতু কিন্তু লড়াটো বেয়া হলেও বয়জনী আসলে ভাল বিচাৰো হ্যাঁ মই ভাবি আছিল মানে ভাল বয়জনী পাম নেপালো সে কারণে এক খংটো ভিতর সোমাই থাকিলে মোৰ বিয়া কৰাবলৈ একেবাৰে ইচ্ছা নাছিলে তো খংটো ভিতর সোমাই থকাৰ কাৰণে তাৰটো বহি প্ৰকাশ ঘটিব লাগিব কৰবাত তো সুবিধাটো পালে মই সেখানে তাইকে কৈছিলোঁ কথা দৰ্শকৰ পৰা মানে এটা কমেন্ট আহে যে বিধাতাৰ যেতিয়া আমি ইউটিউবত চাওঁ মানে এপিছোডবিলাক চ' আপোনাকে কালি পাই আছো আপুনিনো কিয় কালি পাই থাকে পূৰ্ণিমাক এতিয়া ইণ্টাৰভিউৰ যোগেদি কি ক'ব আৰু কওক কালি নাপাৰোঁ বুলি ক'ব নেপাৰোঁ বুলি দৰ্শকে এতিয়ালৈকে যিখিনিয়ে চাই আছে গম পাইছে মোৰ চৰিত্ৰটো সলনি হ'ল যদিও মোৰ বোৱাৰীজন দেখাত বেয়া আছিলে কিন্তু তাই বহুত সহনশীল আছিলে বহুত ধৈৰ্য ধৰি থাকিলে তাৰ ফল হিচাপে তাই আমাৰ পৰিয়ালটোলৈ এতিয়া তাইহে সুখৰ বাতৰি এটা আনিছে ন সুখবৰটো তাইয়ে আনিলে তো মই যিখিনি ভাবি আছিলোঁ সেইখিনি আচলতে ভুল আছিলে মোৰ যিটো মানসিকতা আছিলে সেইটো আচলতে থাকিব নালাগে এখন পৰিয়ালত পৰিয়ালত দেখাত যেনেকুৱাই নহওক মানুহৰ চৰিত্ৰটো আচল কথা গুণখিনিয়ে আচল কথা সেই বস্তুটোকে আমি দেখুৱাবলৈ বিচাৰিছোঁ তো এতিয়ালৈকে দৰ্শকে চাই আছে যেতিয়া দৰ্শকে গম পাইছে মই সলনি হৈছোঁ গতিকে বেয়া নাপাব চাগে এতিয়া কোনোবা ৰাস্তাত চাপ'জ আমাক দেখি পেলাই চিনি পাইনে ডাইৰেক্ট একদম আপোনাৰ যে বিধাতাখন কৰি আছে ডাইৰেক্ট মানে যিটো এইটো কষ্টিউমত আৰু এইটো কষ্টিউমত পায় খুব কম পায় কিন্তু পায় তাৰমানে কি হয় শ্বুটিঙত সম্পূৰ্ণ এটা বেলেগ গেটআপত থকাতে খোপা চোপা বান্ধি আৰু লুকছটো চেঞ্জ হয় অলপমান সেইকাৰণে একেবাৰে পটককৈ গম নাপায় কিন্তু ক'ৰবাত দেখিছোঁ অ' বিধাতাত কৰিছে নহয় এনেকৈ সেই তেনেকুৱা এটা টোনত যায় কথাবিলাক আৰু ভাল লাগে কেনেকুৱা লাগিছে অভিনয় কৰি পেলাই বিধাতাত বেছিকৈ গোটেই টীমৰ লগত এখন চিৰিয়েল বা এখন চিনেমা যিকোনো এটা প্ৰডাকশ্যন তুমি কৰিবলৈ হ'লে যেনেকৈ আমাৰ ঘৰখন ভালকৈ যাবলৈ হ'লে প্ৰত্যেকজন মেম্বাৰ্ছ সমান হ'ব লাগে ন চবৰে সহায়টো লাগে ঘৰখনত যেনেকৈ লাগে এখন ঘৰ ভাল হৈ থাকিবলৈ ঠিক তেনেকৈ এখন চিনেমা বা এখন চিৰিয়েলতো তোমাৰ সম্পূৰ্ণ এটা টীমৱৰ্ক হয় এইটো প্ৰত্যেকজন মেম্বাৰ মানে আমাৰ এক্টৰ এক্ট্ৰেছৰ পৰা আৰম্ভ কৰি তোমাৰ ডাইৰেক্টৰে ডাইৰেকশ্যন দিয়াৰ পৰা প্লাছ তোমাৰ আমাৰ লাইটৰ যে ল'ৰাকেইটা মেকআপৰ যিজন আছে তেওঁৰ ডিপাৰ্টমেণ্টটো যদি ভালকৈ নকৰে এখন চিৰিয়েল খাপচৰা হ'ব পাৰে মেকআপটো যদি তোমাৰ জিলিকি যায় তেতিয়াও ক'ব দৰ্শকে যে চালোৱে ভাল নালাগিলে মেকআপটো কেনেকুৱা হৈ আছে বা যদি আমাৰ লাইটৰ ভাইটিকেইটাই যদি কামটো ঠিককৈ নকৰে তেতিয়া ক'ব যে এই লাইটেই ভাল নহ'লে কিবা মুখখনত আধা পোহৰ হ'ল বা কিবা এটা খেলি মেলি ক'বই গতিকে এইটো এটা টীমৱৰ্ক একদম আৰম্ভণিৰ পৰা লাষ্টলৈ ইভেন তোমাৰ আমাৰ ৰান্ধনীজনো তাৰ মেম্বাৰ কাৰণ আমি যদি ভালকৈ নেখাওঁ গতিকে নেখালেতো আমাৰ কামতো মন নবহিব কথা তেনেকুৱা গতিকে সকলোৰে কৰ্পৰেশ্যনত আচলতে এটা ৰিজাল্ট ওলায় আৰু আমাৰ বিধাতাৰ যিটো ইউনিট বিৰাট ধুনীয়া আমি এতিয়ালৈকে আমাৰ এনেকুৱা অনুভৱ আমি এতিয়া কথা পাতিবলৈ লৈছোঁ আমাৰ শ্বুটিং শেষ হ'ব আৰু অলপ দিনৰ পিছত এতিয়া আমি ভাবিবলৈ লৈছোঁ যে আমাৰ চিৰিয়েল শেষ হ'ব নহয় কি কৰিম বাৰু তাৰপিছত মানে আমাৰ সেইখন ঘৰ আৰু আমি য'ত কৰি আছোঁ যিখন ঘৰত কৰি আছোঁ অনন্তদা তেখেতৰ ঘৰৰ মানুহখিনিও আমাৰ লগত ইমান মিলি গ'ল মানে বাহিৰৰ পৰা আহিলে কোন ঘৰৰ মালিকেই নে আমাৰ ইউনিটৰে কোনোবা মানে মেম্বাৰ হয় সেইটো অনুভৱেই নকৰে তাৰমানে এখন ঘৰ পৰিয়াল হিচাপে আমি কামটো কৰিছোঁ আৰু খুবেই ভাল লাগিছে কাৰো কোনো মানে প্ৰব্লেম নাই ক'তো সঁচাকৈ ভাল লাগিলে এইখিনি কথা পাতিবলৈ আপোনাৰ লগত